Lord
মাতৃ মোর পরিসর কি কি নামে সনাতন সনাতন সম্ময়ে প্রাণ মাতৃ দুখ মোৰ ডিঙিৰ হাড়ৰ পৰা পৰিছিল স্বজন আৰু তোৰ মুখমণ্ডলৰ আকৃতি দেখিবলৈ তোর মুখমণ্ডল দেখিবলৈ তোৰ মুখমণ্ডল দেখিবলৈ কেনেকুৱা মাতৃ ঘোঁৰা দৰে ঘোঁৰাৰ দৰে সেইবাবে তোৰ নাম হ'ব মোৰ নাম হাড় মোৰ নাম কি হ'ব মাতৃ কওক মোৰ নাম কি হ'ব তোৰ নাম হ'ব তোৰ নাম হ'ব হয় সত্য হয় সত্য হয় সত্য হয় এতিয়া যাম দৰে নিজ কৰ্তব্য অতয়ব অমরত্বময় প্রদান করি এতার্থ করং মাতৃ মাতৃ তো কমৰত্ব মোৰ দিয়াৰ মোৰ ক্ষমতা নাই মইতো জীৱৰ হৈছো সেইবোৰ অমৰত্ব মৰৰ নিচিনাই তৰ্ক মৰ্ত আৰু পাতলৰ কোনো বিবেকো হত্যা কৰিব নোৱাৰে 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 মোৰ আৰু এটি বড় মূল প্ৰয়োজন প্ৰকাশ কৰ এই দৈত্য বংশ বিস্তাৰৰ মোক এজন বিবাহযোগ্য মাতৃ বিবাহযোগ্য সুন্দৰী ৰমণী অৰ্পণ কৰা মাতৃ তই ঠিকেই কৈছ প্ৰজাপতি ব্ৰহ্মৰ কন্যা প্ৰজাপতি ব্ৰহ্মৰ কন্যা কোন মাতৃ নাম কি তাই কি নাম তাই মাতৃ কওক মাতৃ কওক প্ৰজাপতি ব্ৰহ্মৰ কন্যা নাম সৰস্বতী
ব্রহ্মাণ্ড রাখল সৃষ্টি কর্তা লক্ষ্মী নন্দনময় নন্দন নাম অয় সত্য সমগ্র বিশ্ব ব্রহ্মাণ্ডই হরিবলা হরিবলা কি বলছি ওরে নিত্যে খান নিত্যে খান গড়গড় যাবত মন্ত্র নাম আতা নয় পাতি অবনা কি বলছি ওরে ভয়ত ধরা ধরে কম্প সরস্বতী খন্দর রানী ওই ফলাটি বাজে মোরে অর্থাঙ্গিনী একই ভবিষ্যৎ ওদের কথা বলতে দানবল কর্তা এই লক্ষ্মী নন্দন ভয়দত্তর ভগতে বীরত্ব পরাক্রম বিমান সরস্বতী